চিঠিবোৰৰ কাহিনী। আপুনিও ৰৈছিল নেকি থমকি সময়ৰ সেই কেঁকুৰিবোৰত, য'ত চিঠিবোৰে বিলাই ফুৰিছিল সেউজীয়া হৃদয়ৰ বতৰা। কেতিয়াও হাঁহিব নজনা ডাকোৱালজনকো লাহে লাহে আপোনাৰ মৰমীয়াল যেন লাগিছিল। ঠিক নৱম শ্ৰেণীত গণিত শিকোৱা কঠিন মুখৰ অথচ কোমল হৃদয়ৰ শিক্ষকজনৰ দৰে। বিশেষ চিঠিবোৰ আহিব আহিব বুলি ডাকোৱালজনলৈ আপুনি বাট চাই ৰৈছিল। লাহে লাহে আপোনাৰ গাৰুৰ তলত চিঠিবোৰৰ আয়তন বাঢ়িছিল। আপুনি একেখন চিঠিকে বাৰে বাৰে পঢ়িছিল, এবাৰ, দুবাৰ, এশবাৰ। চিঠিবোৰৰ বৰণ লাহে লাহে হালধীয়া হৈছিল আৰু আপোনাৰ হৃদয়ৰ বৰণ সেউজীয়া। এনেকৈ ক্ৰমশ চিঠিবোৰ সেৰেঙা হৈ আহিছিল। আপোনাৰ পৰা যোৱা চিঠিবোৰ বাঢ়ি গৈছিল, আপোনালৈ অহা চিঠিবোৰ বন্ধ হৈছিল, হয় আপোনালৈ সেই বিশেষ চিঠিবোৰ নহা হৈছিল। এদিন আপোনাক হয়তো সেই চিঠিবোৰকে ঘূৰাই খোজা হৈছিল, তেতিয়া বাৰু আপুনি কি কৰিছিল? আপুনি হয়তো প্ৰচণ্ড খঙত চিঠিবোৰ পুৰি পেলাইছিল। নহয় নহয়, আপুনি চিঠিবোৰ কিয় পুৰিব? আপুনি চিঠিবোৰক ভাল পাইছিল। চিঠিবোৰে আপোনাক শিকাইছিল ভাল পাবলৈ বৰষুণ আৰু সোণাৰো। চিঠিবোৰে আপোনাক হাঁহিবলৈ শিকাইছিল আৰু কান্দিবলৈও। সেয়ে আপুনি চিঠিবোৰ পুৰিব পৰা নাছিল। আপুনি নীৰৱে চিঠিবোৰ ঘূৰাই দিছিল আৰু গোটেই নিশাটো কান্দিছিল। সেই নিশা আপুনি কিয় কান্দিছিল? চিঠিবোৰৰ সতে কাৰোবাক হেৰুওৱাৰ দুখত, নে চিঠিবোৰে কঢ়িয়াই ফুৰা সোঁৱৰণীবোৰো ক'ৰবাত হেৰুওৱাৰ ভয়ত? সময়বোৰ এনেকৈয়ে সলনি হ'ল। আজিকালি আপোনালৈ কোনো চিঠি নাহে, আপোনালৈ বহুতো মেইল আহে। ভাল লগা দৰকাৰী মেইলবোৰ আপুনি ষ্টোৰ কৰে, বেয়া লগা আৰু অদৰকাৰীবোৰ কৰে ডিলিট। মেইলবোৰ চিঠিবোৰৰ দৰে নহয়, কাৰণ মেইলবোৰ কোনো ঘূৰাই নোখোজে। মেইলবোৰে বৰণ সলাই বগাৰ পৰা হ'ব নোৱাৰে হালধীয়া। সেয়ে মেইলবোৰ ডিলিট কৰোঁতে নালাগে চিঠিবোৰ ঘূৰাই দিবলৈ লগা হৃদয়ৰ যুদ্ধকালীন প্ৰস্তুতি।